হেল্ল' গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ' লৈ। তো গাইজ যদি আপুনি এজন ষ্টুডেণ্ট আৰু আপুনি জীৱন প্ৰেৰণা স্কিমৰ কাৰণে এপ্লাই কৰিছিলে তেনে ক্ষেত্ৰত এইটো ভিডিঅ' কল আপোনাৰ বাবে হ'বলৈ গৈ আছে। কাৰণ জীৱন প্ৰেৰণা স্কিমত যোনসকলে এপ্লাই কৰিছিলে 10 ফেব্ৰুৱাৰী অৰ্থাৎ যোৱা 10 ফেব্ৰুৱাৰী তাৰিখে কিন্তু পইচা যি 2500 টকাকৈ প্ৰতিমাহে দিয়াৰ কথা আছিলে, এই প্ৰথম যিটো কিস্তিৰ প্ৰধান এই পইচাটো কিন্তু 10 তাৰিখে দিয়াৰ কথা আছিলে। মুখ্যমন্ত্ৰীয়ে নিজ মুখেৰে কৈছিলে, মই আগত এটা ভিডিঅ' বনাই দিছিলোঁ। চ' মুখ্যমন্ত্ৰীয়ে নিজ মুখেৰে কৈছিল যে 10 ফেব্ৰুৱাৰীত আপোনালোকৰ টকাখিনি সোমাব। চ' সেই টকাখিনি আপোনালোকৰ সোমাইছে নে নাই বা মোৰ সোমাইছে নে নাই, কোনসকলৰ সোমাইছে কোনসকলৰ সোমোৱা নাই আৰু কেতিয়া সোমাব, যিসকলৰ সোমোৱা নাই সেইসকলৰ কেতিয়া সোমাব, এই সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকিব। যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক দেখুৱাই দিম যে জীৱন প্ৰেৰণা স্কিমত যিসকলে এপ্লাই কৰিছিলে সেই এপ্লাই কৰা প্ৰতিজন মানুহৰ এপ্লিকেশ্যনটো মানে কিবা ৰিজেক্ট হৈছে নেকি। যদি ৰিজেক্ট হোৱা নাই আপোনালোকৰ পইচা কোন তাৰিখে সোমাব বা কোন তাৰিখে সোমাইছে যদি সেইটো মই চেক কৰি দেখাই দিম। প্ৰথমতে মই দেখুৱাই দি আছোঁ আপোনালোকৰ এপ্লিকেশ্যনটো কোনটো পৰ্যায়ত আছে। চ' এইটো চেক কৰিবলৈ হ'লে আপুনি যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। অ'পেন কৰাৰ পাছত আপুনি চিম্পলি চাৰ্চ বাৰত গৈ টাইপ কৰিব DIDS জাষ্ট এইখিনি লিখি চাৰ্চ কৰি দিব। যেতিয়া আপুনি DIDS লিখি চাৰ্চ কৰি দিব, DIDS লিখি চাৰ্চ কৰি দিয়াৰ পাছতেই কিন্তু আপোনালোকৰ যিখন অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটত লৈ আহিব। চ' ইয়াতে কিন্তু মোক দেখা পাইছে মোৰ অফিচিয়েল ৱেবছাইটত লৈ আহিছে। মই লগ আউট কৰি আপোনালোকক দেখুৱাই দি আছোঁ। অলৰেডি মোৰ লগ ইন কৰা আছে ইয়াতে। যেতিয়া আপুনি এইটো পেজত আহিব, এইটো পেজত অহাৰ পাছত আপুনি যদি লগ ইন মানে কৰা আছে তেনে ক্ষেত্ৰতো লগ ইন আছে। যদি আপোনালোকৰ লগ ইন নাই তেনে ক্ষেত্ৰত আপোনালোকে এইটো পেজত আহিব লাগিব। চ' যদি আপোনালোকৰ পেজটো ডেস্কটপ চাইট কৰা আছে তেন্তে অন কৰাই এনেবল কৰি দিব আৰু নহ'লে অফ কৰাই দিব। চ' মই ডেস্কটপ চাইটটো উঠাই দিছোঁ। দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। যদি ইয়াতে স্ক্ৰল কৰে নাহে, কিন্তু ইয়াতে আপোনাৰ মোবাইলটো ৰ'টেট কৰিব লাগিব। এই মোবাইলটো ৰ'টেট কৰিব। ৰ'টেট কৰাৰ পাছত ইয়াতে এটা অপশ্যন দেখা পাব লগ ইন। জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত যদি আপুনি ইয়াতে আপোনালোকৰ যিখন মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো দিব লাগিব আৰু পাছৱৰ্ড যিটো বনাইছিলে সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰি জাষ্ট লগ ইন অপশ্যনত ক্লিক কৰিব লাগিব। যদি আপুনি পাছৱৰ্ডটো পাহৰি গৈছে তেনে ক্ষেত্ৰত মোবাইল নম্বৰটো দি লগ ইন উইথ OTP অপশ্যনত ক্লিক কৰি কিন্তু আপোনালোকে লগ ইন কৰিব পাৰিব। চ' লগ ইন হোৱাৰ পাছত মই সেইখিনি দেখুৱাই দি আছোঁ। চ' যেতিয়া আপোনালোকৰ লগ ইন অপশ্যনটো অন হ'ব, লগ ইন কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকুৱা এটা অপশ্যন খোল খাব। চ' এনেকুৱা অপশ্যন খোল খাব। এনেকুৱা অপশ্যন খোল খোৱাৰ পাছত আপোনালোকে দেখা পাব ইয়াতে ছেভ আছে, ইয়াতে ড্ৰাফট আছে, ইয়াতে এপ্লাই আৰু এনৰোল। আপোনালোকে যোনটো কৰিব লাগিব, জাষ্ট আপোনালোকে এই এনৰোল যি অপশ্যন দেখা পাইছে এই এনৰোল অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি এনৰোল অপশ্যনত ক্লিক কৰিব, এনৰোল অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনালোকৰ দেখা পাইছে ID, যিখন আপোনালোকৰ ৰেফাৰেঞ্চ ID আছে, ৰেফাৰেঞ্চ IDটো ইয়াতে কিন্তু আহি যাব। আহি যোৱাৰ পাছত আৰু ইয়াতে দেখা পাইছে ন' একশ্যন নিডেড। ইয়াতে কোনো ধৰণৰ একশ্যন ল'ব লগা মোৰ নাই। চ' মোৰ IDটো কমপ্লিট হৈ আছে। মই যদি এতিয়া ইয়াতে আপোনালোকৰ ক্লিক কৰে, ইয়াতে ক্লিক কৰি লোৱা মানে এপ্লিকেশ্যন ইন ডিছবাৰ্চমেণ্ট, যদি আপুনি এইটো অপশ্যনত ক্লিক কৰে তেনেহ'লে দেখা পাব। চ' মই ইয়াতে ক্লিক কৰি দিছোঁ। ইয়াতে ক্লিক কৰি দিয়াৰ পাছত ইয়াতে কিন্তু ID আহি গৈছে। ID অহাৰ পাছত তলফালে কিন্তু হেৰি কৈ আহিছে যে আপোনালোকৰ কলেজ অথৰিটি, এপ্লিকেশ্যন উইথ কলেজ অথৰিটি, এইটো কিন্তু ছাকচেছফুলি আছে। 17 ডিচেম্বৰ 2025। এপ্লিকেশ্যন উইথ ইউনিভাৰ্চিটি 20 ডিচেম্বৰ 2025 কিন্তু এপ্ৰুভ হৈছে। এপ্লিকেশ্যন উইথ প্ৰগ্ৰাম অফিচাৰ 23 ডিচেম্বৰ। তাৰপিছত দেখা পাইছে এপ্লিকেশ্যন ইন ডিছবাৰ্চমেণ্ট 23 ডিচেম্বৰ 2025 কিন্তু এইখিনি কমপ্লিট হৈ আছে। জাষ্ট যদি আপোনালোকে তলফালে স্ক্ৰল কৰাৰ পাছত ইয়াতে কিন্তু এটা অপশ্যন দেখা পাইছে কমপ্লিটেড। জাষ্ট কমপ্লিটটো হোৱা নাই। যেতিয়া কমপ্লিট হ'ব মানে অৰ্থাৎ যেতিয়াই পইচাটো একাউণ্টত সোমাব তাৰপিছতে কিন্তু ইয়াতে কমপ্লিট দেখাব। যদি কোনোবাৰ পইচা সোমাইছে তেনে ক্ষেত্ৰত কিন্তু ইয়াতে যদি কমপ্লিট দেখাইছে তেনে ক্ষেত্ৰত আপোনালোকক পইচাটো সোমাইছে, আৰু যদি ইয়াতে কমপ্লিট দেখুওৱা নাই তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ পইচাটো এতিয়ালৈকে সোমোৱা নাই। আৰু যি এই জীৱন প্ৰেৰণা স্কিমৰ যি 2500 টকাকৈ প্ৰতিমাহে দিয়াৰ কথা আছিলে, এই কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কিন্তু নিজ মুখেৰে কৈছিল যে 10 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকক যিখন পইচা সেই পইচাটো কিন্তু আপোনালোকৰ একাউণ্টত সোমাই দিব। চ' এতিয়ালৈকে কিন্তু সেই পইচাখিনি সোমাই দিয়া নাই। চ' কেতিয়াবা সোমাই দিয়ে সেইটো ৱেইট কৰিব লাগিব। চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় আই অসম।